গাড়িখন লোৱাৰ পৰা মানে বাইকখন চলাবলৈ একদম মানে মনোযোগ হৈছে। নমস্কাৰ সকলোকে, মই নাজান অসমৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম আছো। গমটো পাইছে, হেলমেট লৈ লৈছো আৰু গৈ আছো তিনিচুকীয়া। কিয় গৈছো, কি কথা তাত গৈ জনাই আছো। আৰু এইফালে আমাৰ পোৱালি আৰু বাইক, এইফালে আমাৰ পোৱালি ৰেডি, তিনিচুকীয়া যাম ন। আৰু এইফালে বাইকত যাম মানে বহুত দিন হ'ল বাইক চলোৱাই নাই, ভাবিছো যে বাইকে মানে দীঘলে এটা যাত্ৰা কৰিম খুব ধুনীয়াকে। আৰু গতিকে বলক ব্লগটো আজি ঘৰৰ পৰা আৰম্ভ কৰিছো, আপোনালোকে চাই থাকক। অ' মাই গড, এয়াই হৈছে আমাৰ ধেমাজিৰ চিবিন চাপৰি পৰিৱেশ। সন্মুখত চাওক কিমান সুন্দৰ এক প্ৰাকৃতিক দৃশ্যাংশ। আৰু কিছু দূৰ যোৱাৰ পাছতে আপোনালোকে দেখা পাব চিমিন চাপৰি মহাবিদ্যালয়। সোঁফালে যি দৃশ্যাংশ দেখিছে এয়া হৈছে চিমিন চাপৰি মহাবিদ্যালয় পৰিৱেশ। আৰু কৃষ্ণচূড়া ফুলবোৰ দেখিছে নেকি, বৰ সুন্দৰকৈ ফুলি আছে। আৰু আহি আহি পালোহি আমি চিমিন চাপৰি মহাবিদ্যালয়ৰ গেট। চাওকচোন, গেটখন নতুনকৈ নিৰ্মাণ কৰিছে যদিও কাম কাজ এতিয়া অব্যাহত আছে। যিহেতু আমি গৈ আছোঁ তিনিচুকীয়া, আৰু সাম্প্ৰতিক পৰিৱেশ আপোনালোক যিমানখিনি পাৰোঁ এই ভিডিঅ' মাধ্যমত দেখুৱাবলৈ সুন্দৰকৈ আহি পালোহি। মানে চিমিন চাপৰি পেট্ৰল পাম্প, ইয়াতে আচলতে তেলটো ভৰাই লৈছোঁ, বেছি ভাও নাই 500 টকা পাইছোঁ তিনিচুকীয়াকে, নাজানো বা কিমান পৰে। আৰু তেলটো ভৰাই লৈছোঁ, তাৰপিছত গৈ আছোঁ তিনিচুকীয়া। আৰু আপোনালোকে চাই থাকোঁ। ফাইনেলি আমিও আহি পালোহি চিমিন চাপৰি যি 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। ভিডিঅ' আৰম্ভণিতে আপোনালোকক মই যিটো পাহাৰ দেখুৱাইছিলোঁ, সৌটো পাহাৰ চাওক, ৰাস্তাৰ সৌ দিশে যিটো পাহাৰ দেখিছে সেই পাহাৰতে আপোনালোকে আমাৰ ঘৰৰ পৰা ওলাই আহোঁ, আপোনালোকে দেখা পাইছে কি সুন্দৰ পৰিৱেশ আচলতে। আৰু যিসকলে আমাৰ ধেমাজিলৈ আগতে আহিছে তেওঁলোকে গম পায় ধেমাজিৰ পৰিৱেশ কেনেকুৱা। যদি আপুনি কেতিয়াও ধেমাজিলৈ অহা নাই, এবাৰ ধেমাজিত ভিজিট কৰিব, পৰিৱেশ কেনেকুৱা আপোনালোকে গম পাব। আচলতে চাওক কিমান সুন্দৰ পাহাৰ, আচলতে প্ৰাকৃতিক দৃশ্যাংশ আমাৰ ধেমাজিৰ চিমিন চাপৰি। বাৰু আপুনি বাৰু এই ভিডিঅ'টো ধেমাজিৰ পৰা চাই আছে নেকি? যদি ধেমাজিৰ পৰা চাইছে এটা কমেণ্ট কৰিবচোন। যদি আপুনি ধেমাজিৰ পৰা চোৱা নাই, কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আহি পালোহি বগীবিল, চাওক কিমান ধুনীয়া বতাহ মাৰি আছে এইখন, চাওক ব্ৰহ্মপুত্ৰ। আৰু ব্ৰহ্মপুত্ৰ ওপৰতে আছে বগীবিল, খুব ধুনীয়াকৈ আহি পালোহি বগীবিল। মানে ধুনীয়া লাগিছে, ইমান ধুনীয়া বতাহ, মানে পৰিৱেশটো মানে মনোমুগ্ধ হৈ গৈছোঁ, মানে একদম ভাল লাগিছে আচলতে। প্ৰায় 4-5 মাহ মূৰত আহিছোঁ বগীবিললৈ, মানে এতিয়া দামটো তিনিচুকীয়া গম পাইছে আপোনালোকে, খুব সুন্দৰকৈ আহি পালোহি বগীবিল। মানে বগীবিলত যেতিয়া আহি পাওঁ ন, এপাক মানে নৰখাকৈ থাকিবই নোৱাৰোঁ মানে। বাৰু আপোনালোকক কেনেকুৱা লাগে কওঁ বগীবিলৰ ফিলিংছটো। আৰু চাওক এইখন হৈছে ব্ৰহ্মপুত্ৰ, আমাৰ অসমৰ সৰ্ববৃহৎ নদী ব্ৰহ্মপুত্ৰ। খুব সুন্দৰকৈ আহি পালোহি আৰু চাই থাকা গৈ আছোঁ তিনিচুকীয়া। ধুপি ধুপি তৰালি ফুৰা এটি মন, উন্মাদ হৈ বিচৰণ। খুব ধুনীয়াকৈ বগীবিল পাৰ হ'লোঁ। আৰু এইবিলাক গৰুখিনি যাওঁ, এই গৰুখিনি যে দেখিছে ন, আগত দুটাকৈ মৰি থকা দেখিছোঁ হোৱা, মানে গাড়ীয়ে খুন্দিয়ালে। আৰু মানে এই গৰুখিনিয়ে মানে কিমান এক্সিডেণ্ট কৰে, মানে গৰু মানে গৃহস্থবিলাকে আচলতে গৰম নাপায়, আচলতে তেওঁলোকে জানিব লাগে আচলতে গৰুখিনি যে কিমান আমনি কৰে। ৰাস্তাত এৰালি থ'ব লাগে পঢ়া, তেওঁলোকে গৰুখিনি ৰাস্তাত মানে ৰাস্তা ৰখীয়া হৈ আছে। চাওক আগত দুটাকৈ মৰি আছে, মানে গাড়ীয়ে খুন্দিয়ালে চাগে। আৰু যেতিয়া নেকি এক্সিডেণ্ট হয় ন, এক্সিডেণ্ট হোৱাৰ পাছতে মানে গৃহস্থ ওলায়, কিন্তু এতিয়া এতিয়া গৰু মানে গৃহস্থ নাই। মানে আছোঁ বৰ্তমান তিনিচুকীয়া মাকুম বাইপাছ, পৰিৱেশ চাওক মনোমুগ্ধ হৈ গৈছোঁ। মানে প্ৰথমবাৰৰ কাৰণে আহিছোঁ এই তিনিচুকীয়া মাকুম বাইপাছতে, আচলতে খুব সুন্দৰকৈ আহি পালোঁ। মানে বাইক চলাই চলাই পৰা কঁকাল বিষ হৈ গৈছে, বাইকখন ইয়াতে ৰৈছোঁ, পোৱালি তাতে আছে। আৰু এইফালে চাওক কিমান সুন্দৰ পৰিৱেশ, আৰু চাৰিওফালে কেৱল চাহৰ বাগান, চাহৰ বাগান, চাহৰ বাগান। আৰু সেইবাবে আমাৰ অসমখন চাহৰ বাবে বিখ্যাত। খুব সুন্দৰকৈ গৈ আছোঁ তিনিচুকীয়া এখন বিশেষ ঠাইলৈ। আগত গৈছোঁ কি কথা সম্পূৰ্ণ আপোনালোকৰ ভিডিঅ'টো হিচাপে জনাই আছোঁ। আৰু পৰিৱেশৰ ফালে বহুত বেছি ভাল লাগে, যিসকল আছিলে তিনিচুকীয়াৰ পৰা চাইছে প্লিজ এটা কমেণ্ট কৰিব, আছিলে বহুত বেছি ভাল লাগিব। যিসকল আমাৰ চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে, অনুগ্ৰহ কৰি চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব। যিসকল নতুন কৰি আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে যিসকল আমাৰ পেজত চাইছে ভিডিঅ'টো প্লিজ ফ'ল' কৰি দিব আচলতে চেনেলটো। আৰু এতিয়া বলক এতিয়া আগলৈ যাওঁ। আৰু চাওক কি সুন্দৰ পৰিৱেশ, খুব সুন্দৰকৈ আহি পালোহি তিনিচুকীয়া। জিন্তু কাৰোৱাল দেখিছে ওপৰত আই বটনৰ ভিডিঅ'টো আছে, কিহৰ কাৰণে আহিছে আচলতে আপোনাৰ গম পাব। আৰু যিসকল আমাৰ চেনেললৈ প্ৰথম কাৰণে আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, মৰম দিব, আগুৱাই ল'ব। আৰু ধন্যবাদ বন্ধুসকল, পুনৰ নতুন ভিডিঅ' লগ পাম, তাৰ প্ৰতি বিদায় মাগিছোঁ। ধন্যবাদ, জয় আই অসম।